ঈশ্বর ভাবনা দেখি হইতে দেই ফল হেন জানিতে জিউক মনত বিকল হুইবে কয় আপুনি পূর্ব বাখনা বিনাশ মোহরৱা দেখে তুমি কৰিবা অভ্যাস পদ অকৃষ্ণৰ সিদ্ধান্ত শুনি উদ্ধৱ অন্ত কৰি কৰ জোৰ পুন ৰবিপুষি লন্ত নমো নমো কৃষ্ণ কহি লোক কৃপা ময় তুমি বিনা কোনে মোর চেলিবে ৰাম কোন সমদম দান সত্য কাম কোন মহালাভ প্ৰভু যজ্ঞকাৰ নাম কাৰ নাম সূৰ্য কোন গুণে সুমণ্ডিত কাৰ নাম মূৰ্খ কাক বুলিয় পণ্ডিত ৰামে কাক বুলি বন্ধু দিন দুখী কোন জন কাৰ নাম সুৰ কাক বুলি মহাধন কোন পন্থ বিপন্থবু লিয়কাক হৰি কোন সুখ দুখ দেৱ কহিও ধাৰি ৰাম কোন স্বৰ্গনৰ শিও ভগৱন্ত কাক বুলি গৃহ কোন জনধনৱন্ত কোন ঈশ্বৰ নিশ্চৰ কোন প্ৰাণী কহিও আমাত বিচাৰি চক্ৰ পানী আপুনি হবজ্ঞ জগতৰে অন্ত
ৰাম উদ্ধৱ কবুলন্তকে খব কি পাময় পুচিলা পৰম ভাগৱত ধৰ্ম মহাজনে যাক নজানে সাক্ষাৎ বিবেকত মূৰ সন্মত তোমাত ৰামানদেৱ ধৰ্ম ককো ৰিহার মাত্র একশিত মতি ভৈল যার যিজনে জানিলা মই পৰম বান্ধৱ তাহাৰে নাম সমাবে জানিবায়ু ধব মোৰ কথা শুন কৰ্ণে মুখেৰ ফুলৈ ৰাম যিটো হস্ত তুই মাত মোৰ কৰৈ কাম মূৰ ৰূপ চিন্তনত মনে কৰ সম জানা প্ৰাণ সখীয়াৱে তাকে বোলৈ দম শীত পিয়াজি তু জনম হাখয় হানি অপমান দুখ শোক হয় তাৰে নাম ক্ষমায়াৱে জানিবায়ু ধব ক্ষমাৱন্ত পুৰুষৰ নাহি কৰা ভৱ ৰাম ৰাম মনে ধৰি যিটো তেজৈলো ভকাম জানিবায়ু ধব বন্ধু ধৈৰ্য তাৰ নাম স্বভাৱ কৈৰি মুত চিত্ত কলৈ থিৰ মায়া কজি নিলে জানা এহি মহাবীৰ শীত দিয়া যিটো তেজিয়া খৈ মায়া নিশ্চিন্তে প্ৰাণীৰ দ্ৰোহ কৰৈ ভূত দায়া হৰি বুদ্ধি সদায় সবাকো কৰে মান জানিবায়ু ধব তাকে
জানিবা নিশ্চয়। ৰাম ৰাম মোক জানি যিটো জনে তেজৈ কৰ্ম ফল তাকে বুলিয় জানা মহাবল ঈশ্বৰ জ্ঞান যিটো উপদেশ তাকে দক্ষিণা বুলি নাহি কৈ সন্দেহ। মুতচিত দিয়া যিটো কৰৈ কৰ্ম ধৰ্ম তাৰে নাম যজ্ঞ সখী কৈলো মৰ্ম তাকে বুলি ভাগ্য যিটো জানিলে আমাক শুনা প্ৰাণ সখীয়া বেলোভ বুলি কাক ৰাম ভোগ্য ক্ষয় সুয় কৰ্ম ধৰ্ম মায়া ময় শ্ৰৱণ কীৰ্তন ধৰ্ম পৰম পুত্ৰ ধন জন লাভ সকলে অসাৰ এতেকে উত্তম লাভ ভকতি আমাৰ। সমস্ত ভূততে আছো মই মহেশ্বৰ জানিয়া হবাকু কৃপা কৰহিতু নৰ। ৰাম তাকে বুলিয় সখী পৰম ভূষণ মোৰ গুণ নামেখে জানিবা মহাধন তাকে বুলি জ্ঞান যিটো ৰেখে হৰিময় মোক জানি যিটো অকাৰ্যটো নিবৰ্তয়। ৰাম ৰাম তাৰে নাম লজ্জা সখী কৈলো নিষ্ঠবাক শুনায়াবে উদ্ধৱ পণ্ডিত বুলি যাক ৰাম জানৈ যিটো মোৰ কৰ্ম ধৰ্ম ইটো বন্ধ তাক এৰি কৰৈ মোৰ সেৱাত প্ৰবন্ধ নপঢ়িলে শাস্ত্ৰ একো নপাৰে খণ্ডিত তথাপি জানিবা সখী হে পণ্ডিত দ্বাৰা বিষয়ত কৰৈ মাত্ৰ ৰাতি নলবৈ সন্তৰ সংগ মুত নাই মতি। যদি চাৰি বেদ চৈধ্য শাস্ত্ৰ পাৰ্গত তথাপিতো সেই মূৰ্খ জানা মোৰ মনে মত যিটো মোক ভজে মাত্ৰ তাকে
পথ বুলি অহে সিহে সাৰ শাস্ত্ৰ ৰাম যিটো কৰ্ম কৰন্তে তৰ নাহি থিৰ তাৰ নাম বিপন্থ যা নিবা মহাবীৰ আমাক চিনাও যিটো গুৰু কৃপাময় সেহিহে পৰম বন্ধু জানিবা নিশ্চয় ৰামে মোত চিত দিয়া যিটো সন্তোষ মিলয় সেহি স্বৰ্গ সুখ সখী কহিলো নিশ্চয় ৰাম মূত্ৰ চিত দিয়া যিটো সন্তোষ মিলয় সেহি স্বৰ্গ সুখ সখী কহিলো নিশ্চয় সেৱাৰ যোগ্য মনুষ্য শৰীৰ তাকে সেইবুলিয় গৃহ জানা মহাবীৰ বিৰাম নকৰব কতি মনে তুষ্ট নাই যাৰ তাকে বুলি দৰিদ্ৰ ধৰ্ম কুলাংগাৰ মোক বহেলি কৰো বিষয়ৰ তৰতি তাৰে নাম সখী দুখী জানিবা সম্প্ৰতি বিষয়ত আতি আখ অতি নাই যাৰ সাধু সংগ লয়া কৰো আমাক বিচাৰ ৰামান কৰ্ম কৰি ভকতি তত পৰ জানিবা উদ্ধৱ বন্ধু সেহিহে ঈশ্বৰ সাধুৰ সংগ যাৰ নাহিকে প্ৰবন্ধ যিটো পাত কিৰণাই ভকতিৰ গন্ধ জল পুত্ৰ দ্বাৰা বুলি মামৰ আতি সেহিটো ধৰ্ম অনিশ্বৰ আত্মঘাতী উদ্ধৱক সম্বোধিমা তন্ত নাৰায়ণ কতেক কহিব গুণ দুখৰ লক্ষণ সেহি দুখ যিটো গুণ দুখ বুলি লেখে সেই গুণ যিটো দুখ গুণ কোনে দেখে গুণময় জ্ঞান কৰ্ম হবে পৰিহৰি নিগুণ ভকতি ধৰি সখী সুখে তৰি গুণে হে কৰিছ হবে সংসাৰৰ ক্লেশ তাক তৰিবা সখী শুনাও উপদেশ কথা শুনা
গাওয়া গুণ যখ তাতহন্তে আকি উপ জীবে প্রেম রখ এতেকে সংসার ত্যাগ তরিবা হৰিষে সিটো প্ৰেম ভকতিত অমিত বৰিষে জগতৰে অন্তৰ্যামী আশু হৃদয়ত তথাপি কৰ্মিত মই নহি কুবেকত আমাকে নে দেখা মহা কৰ্ময় সংকাৰে যে আদিতক ঢাকে কুহুলি আন্ধাৰে ৰতনু নকাইতো সুত্ৰী সংহাৰ উপদেশ দাতা গুৰু ইহাৰ পহাৰ মই অনুকূল বায়ু ভূয়া কৰো পাৰ তথাপি নতৰে যিটো দূৰ সংসাৰ এহিনৰে কৰে কুটো কতে আত্মঘাত আপোনাকো আপুনি পেলাও যাতনাত হে ৰাম চিৰ জীৱন জানি সমস্তে উপেক্ষি নকৰি বিলম্ব মোক ভজা প্ৰাণ সখী মন্ত্ৰতন্ত্ৰ ঔষধ ধাৰণা কৰি বন্ধ মৃত্যু কতৰিবে কৰে অনেক প্ৰবন্ধ ৰাম তা সম্বাৰ মতক দূৰত কৰা ত্যাগ মোৰ গুণ নাম ধৰি কমহা ভাগ পেতে কেৱল পতে পাইবা মোক মহাদামানি অহিলো স্বৰূপ সখী বেদ তত্ত্ববাণী ৰাম তপৰে নাই অনায়াসে সুখ পথ মোহৰ সন্মত তুমি লৈও মহাৰথ কৃষ্ণৰ দৰ্শন পাছে উদ্ধৱ আকলি পুনৰূপী কুশীলন্ত কৰি কীৰ্তাঞ্জলি হে ৰাম ৰাম জ্ঞান যুগ কৰ্ম যুগ পৰম দুষ্কৰ তাক আচৰি পেলাই শকতি লোকৰ ভকতি সুগম পথ তোমাৰ সন্মত মুখ্যতম ভকতি কহিও কেনমত ভিতহে নজানি মোক কহিলো বুজাই তোমাৰ আমাৰ দেখা দেখি নাই আজি হৃদয়ৰ ঈশ্বৰ তোমাত এৰি আখ জ্ঞানতো কৰ্মতো
বাহিৰে ভিতৰে তুমি দিয়া উপদেশ ভিতৰ পৰম গুৰু হুয়া সৰাতে যাব দেখে নজায় নৰ তোমাত ই ৰাম ভকতৰ বৈশ্য হোৱা ইটো কোন চিত বানৰে হিতে হৰি কৰিয়া স্বামিত্ৰ হুয়া পুনু ঈশ্বৰৰু পৰম ঈশ্বৰ যশোদাৰ বন্ধনকো লয়া দামোদৰ ধৰ্ম অৰ্থ কাম মুখ্য ইহব সকলে তোমাৰ সেৱাত আখি যে অবিকলে ইহব মৰি গুণ ফুটি যায় প্ৰাণ চিত্ত থিৰ শোক মুক দিয়া সমিধান এজি পৰিছেদ ভৈল তজু দলখনে এতে কমূলন্তে ঝোৰ লোটকৰয়নে আজোৰন্তে নাখৈ হুকে গদ গদ বাণী দেখি আমোলন্তে মহা স্নেহে চক্ৰপাণী বান্ধৱ ধৱ হীৰা পৰিসৰা খেদ মুততম ভকতিৰ দিব পৰিছে পৰমৰ শস্য ইটো ধৰ্ম আমাৰ শ্ৰদ্ধায়ে শুনন্তে তোৰ দুষ্টৰ বহিবা কবাল কি কিছু নথৈব তোমাত তুমি খে পৰম
কথা যথা তনি গুণ থান ঈশ্বৰক জানিলে নিগুণ শুৱে জ্ঞান বুলিয়ানি গুণ শ্ৰদ্ধা মূৰখে নিগুণ গতিকে পাও ভকতে আমাৰ আত্মজ্ঞানী গণ মায়ায়ে মোহিত জানি মোৰ সেৱা তয়ে কান্ত দিয়াচিত নকৰিবা সেৱা সখী আন দেৱতাৰ নহি যেন আমাৰ ভকতি ব্যভিচাৰ ভকতৰ সংগ সখী লৈবা পথ মত শ্ৰৱণ কীৰ্তন মূৰ কৰিবা মহত এনেকে কত্ৰ শুয়া কৰি হৰি কৰাইবা মাৰ মহা যাত্ৰা মহোৎসৱ দ্বন্দ্বে সত্ৰে চামৰে বিচিত চকু তোলে ফুৰাই বাহাই আমাক মহা বাদ্য ভণ্ডৰুলে মোৰ যশ গায়া যিটো জনে কৰে নিত্য নাহি তাৰ চিন্তা কিছু ভৈল কীৰ্ত্য বাওঁ হাত তালি যিটো কৰিয়া কীৰ্তন মোৰ প্ৰেম ভাৱত আকুল কৰি মন মাটি তলু তাৰি পাৰৈ যিটো মহাক্ষয় গৈলো সৈতে সৈতে সখী তাহাতে বিকয় ৰাম ৰাম শুনি উদ্ধৱয়াবে ৰহস্য ভকতি কৰিবা অভ্যাস তুমি স্থিৰ কৰি মতি বাহিৰে ভিতৰে জানা ইটো জগতৰ পৰিপূৰ্ণ ৰূপে আছা পৰম ঈশ্বৰ জানি তু
তত্ত্ব কথা থিৰ কৰি চিত মোকে হে দেখিবা মাত্ৰ সমস্তে প্ৰাণীত আপোনাতো দেখিবাই চৰন্ত জমি জ্ঞান দৃষ্টি চাই মোক শুনিবা প্ৰণামী ব্ৰাহ্মণৰ চাণ্ডালৰ নিবিচাৰি কুল দাতাত সুৰত যাৰ দৃষ্টিয়ে কতুল নিশত সাধুত যাৰ ভৈল এক জ্ঞান তাকে সে পণ্ডিত বুলি সিহি মহাজান বিশেষত মনুষ্যগণত যিটো নৰে জ্ঞান দৃষ্টি সৰ্বদা আমাক মান্য কৰে হিংসা তিৰস্কাৰ অহংকাৰ নষ্ট কেবে হবে তাৱক্ষণে ঈশ্বৰ ভাৱনা দেখি সত্যে দেই ফল হেন জানিতে জীয়োক মনত বিকল শুইবে কয় আপুনি পূৰ্ব বাসনা বিনাশ মোহৰোৱা দেখে তুমি কৰিবা